ব্লগার আছে মোবাইলটো আছিল, মোবাইলটো গুড়া কৰি কিনে আমি চিগ্ৰেট মছলা বনাই আনিছো। আঠটা বজাত ব্লগ ছবিয়াই দে, মানে কিবা এটা কিবা জুনিয়ৰ এটা আছে, বাপই বাপ যি হাল্লা লগে দে কেমেৰাটো আগত লৈ মাটিখনক যাব নোৱাৰি, গোটেইখন পেণ্ঠাৰে থাৰে ফুটি ফুটি কৰি ফেলছি। মাংস কাৰণে নাম দিছো ব্লগাৰ চিকেন, মানে আজিকালি অসমত ইমান ব্লগাৰ হৈছে, তাতে মুৰ্গীটোৱে ব্লগ বনাই আটা বাৰে বেবে আছিল। নেক্সট এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। লগত লৈ লৈছো আমাৰ কলা কাউন মানে চিকে ভাই, আৰু আমি গৈ আছো এতিয়া মানক ভয়েতৰ ঘৰত। এতিয়া ভদ্দীপৰা আছিল, এতিয়া মানে দীপৰা চাৰ ডেৰটা বাজিছে আৰু গোটেইকেইটা আমাৰ ঘৰ আহি গ'লছি, এতিয়া বোলে কিবা খানা খাই বোলে। এইটো কথা হ'ল নেকি হা, মানুহ কি অৱস্থাত আছো, কিংকে আছো, এতিয়া খানা খাই আগ ভাল খানা খুৱাইছো আজি ৰ'ব। কলা কাউৰ এটা হৈছে না গাইজ, কি কবি ঘৰখনত মানে আইছি, আহি হাল্লা লগাই ফেলছি, এতিয়া মানুহ থাকিব নোৱাৰা কৈছে, এতিয়া কাউৰে বাহাত জুই লগাই দিছে, খানা খুৱাইছো আহা গোটেইকেইটাক আছে। দুটা বজাত খানা খাব আহিছে আৰু এই আধা ঘণ্টা ডেৰ ঘণ্টাৰ বেছি লেকচাৰ মানে লাগ, এতিয়া বাজিছে গাইজ চাৰে তিনিটা, এতিয়া লগে একোৱে যোগাৰ নাই আহাৰ, এই খানা খাব আহিছে। এটা কথা কওঁ, এই অংকুত শুনছি না, ভাতিবিলা হবা নপৰি, বাকী বাহাৰ লৈ দাউৰে আৰু এতিয়া বোলে আদা আদা চলি আছে বোলে, এই কথা তাৰ। আৰু যে কৌলাটো হৈছে যে আমাৰ কণী, সেইটো একো ঠাণ্ডা পাতি নাই, সি একে আহিছে আৰু ইয়াতে বহি আছে, ইয়াতে সি মাংসখিনি ধুইছে মটৰৰ পানী দি আৰু ইয়াতে বহি আছে। আমাৰ খানাটো ৰেডি হোৱা নাই, কিন্তু কলপাত চলপাত ধুই মানে কলপাতত খানাটো খাম। এতিয়া পৰা গালি মান খালো, মানে আহিবাৰ পৰা গালি খাইছো, কামটো ময়ে কৰিছো কিন্তু গালিটো মানে এনেকে গালি পাইছি, আৰু ক'ব বোলে মাখি ভাগ বোলে যাওঁ বোলে। খাবাইছি একো নানে, কেৱল মাংসখিনি কিনি আনিছি, মই এতিয়া দোকানৰ পৰা এই মিঠাতেল লৈ আহিলো, এই খানা খাবাইছি আহোঁ, আৰু ইউটিউবত ভিডিঅ' বনাব, মোকতো ভিডিঅ' দিবা নেদেয়ে। আৰু আমাৰ মাংসখিনিত কিবা এটা মানে বিশেষত্ব আছে, মানক ভয়াটো বস্তু কৈ দিব ভাই, কি আছে? মাংসখিনিৰ নাম দিছো মই ব্লগাৰ চিকেন, ব্লগাৰ চিকেন, মাংসখিনিৰ নাম দিছো ব্লগাৰ চিকেন, মানে আজিকালি অসমত ইমান ব্লগাৰ হৈছে, সিদিনা ৰাতে মানে চকুত মই মাংস কিনিব গৈছিলোঁ, যাওঁতে মুৰ্গীটোৱে ব্লগ বনাই আটা বাৰে বেবে আছিল, মানে হাল্লা লগি আছিল, সেইকাৰণে এটা জেগাতে কাঠিৰে দুই পিছা কৰি আজি খাই দিম ব্লগাৰ চিকেন গাইছ। মানে কি ব্লগাৰ দেখা নহ'লে ব্লগ হয় ব্লগাৰ হয় তাইক, ইমান ইমান ব্লগাৰ মুৰ্গীক লৈ ব্লগাৰ হৈ গৈছে গম পা না গাইছ, মানে মুৰ্গী কাটি ভাজি এটা কৰাহীতে পৰিব গাইছ। কি কম, অসমত ইমান ব্লগাৰ হৈছে, ৰাতিপুৱা মানে সূৰ্য উদয় হয় না নহয় আঠটা বজাত ব্লগ ছবিয়াই দে, মানে কিবা এটা কিবা জুনিয়ৰ এটা আছে, বাপই বাপ যি হাল্লা লগে দে কেমেৰাটো আগত লৈ, কাবে কিবা বেছি কিবা কিনছে, গুৱাহাটীখনক যাব নোৱাৰি, গোটেইখন পেণ্ঠাৰে থাৰে ফুটি ফুটি কৰি ফেলছি, আৰু কি কৰবি আৰু, আমাৰ নিচিনা সৰু সৰু মানুহগিলাখনো কণ্টেণ্ট নহয় হৈছে, সেইকাৰণে মাথাত টুপি পিন্ধি কিনে এতিয়া মাংস বনাই আছো আৰু, উপায় নাই গাইছ। গেছটো দি লওঁ, নাছিল ইয়াক মাৰিক কাটি একদম লৈ আছে, ইয়াক এতিয়া ইয়াতে এড কৰি দিম। আৰু গাইছ ইয়াক দেখছি না, ইয়াক কেনে মানুহ জানে না, এই মানুহৰ ঘৰক আহিছে, এই বোলে চৰপত বানো, এই বোলে অমুক আন তমুক আন, মানে সন্মান চব খেদৈছে, এনে চাউণ্ড তাৰ, আপুনি চাউণ্ড চাইছো, চাউণ্ড চা এই অতি ফাটা ৰ'দত, এই ৰ'দ চাচোন গাইছ, চাউণ্ড চা তাৰ, তাৰ সেই চাউণ্ড বাপা বা থাকবা নোৱাৰা কৈছে কিন্তু দেই, মাংস হৈ আছে আৰু চিকেভেৰিতে বৰস্তাত মাৰিছিল যে মই নামত চেফ ডাঙ্গাবালা কামত নাই, কিন্তু চিগ্ৰেট মছলা দিবা টাইমত মোক লাগব, গতিকে চেফ ডাঙ্গাবালা চিগ্ৰেট মছলা আহি গৈছে, ইয়ে চিগ্ৰেট মছলাটো আমি ক'ৰ পৰা আনিছো গম পাইছি না, এই ব্লগাৰ আছে মোবাইলটো আছিল, মোবাইলটো গুড়া কৰি কিনে আমি চিগ্ৰেট মছলা বনাই আনিছো, এইটো চাওক। তো এতিয়া মাংস মোটামুটি হৈ গল, এতিয়া পানীটো দিওঁ মই, পানীটো দিবা নোৱাৰা, পানী মই দিম, পানী লৈছো পানী দিবা নোৱাৰা, একদিন দিবা লাগিব, মাংস মাংসটোৰ নাম কি, ব্লগাৰ ব্লগাৰ চিকেন, গতিকে পানীও বেলেগ হ'ব, মাংস খান সিজি আহা চাই আছিল, এই সিজবা বনাই মাংস, আই চাকে তাই চাকে তাই চাকে সিকে মানে সবখান শেষ কৰিব বুলি ভাবছি, 150 টকাৰ মাংস ইমান ইমান কিয় খখ নো, বহুত বেছি অপেক্ষাৰ অন্তত আমাৰ মাংস আহি হাজিৰ, মানে মাংস হৈ হাজিৰ, আমাৰ মাংস ইতে ফেললা হৈয়ে, কিন্তু ক'ত জুই লাগছে, ই মানে তো নাহমান 150 টকাৰ মাংস আছে, সেইখিনিও ফেলব বিচাৰিছে, কম পাগলৰ পালাত পচ্ছে এই গোটা গাই, এই খাবাৰ পইচা গেলে হাল্লা কৰিব নাহিবি, তই তাকে যা যা ইফালে আমাৰ ভাত আহি গ'ল, আৰু ভাতৰ লগত মানে কলপাতত খাইছো, অলপ নেচাৰেল ভাৱে আমি খাব চেষ্টা কৰিছো, চবখিনি ডাঙৰ ডাঙৰ পিছমান লৈছে আৰু
ওবে গল দিছি কি বারিছি খানা সানা খ হই গাল আর এনেকে সে উপায় নে বয়সা বাবা লাগা নাই ইমান আমি মানে নরমাল জিংকে থাকো হিংকে ভিডিও বানাই দাও ইমান বেশি প্রফেশনাল ইউটিউবার নয় না আমি মানে হিমান জিংকে আছো হিংকে আর আপনালোক তো নিজর বলে কয় কি কিছু হবো দে তো এনেকে মানে আজি খানা তো খালো বহুত বেশি ভাল লাগিল আর ইমান বয়া পাবা লাগা নাই কাইও এনেও আমি ধেমালিহে করেছো আপনালোক জানে তো ধেমালির মাজত ভিডিও বানাই আছো তো যদি ভিডিওটো চাই ভাল পাইছি লাইক এটা কৰবা আৰু সাবস্ক্রাইবটো কৰক মানে 5000 সাবস্ক্রাইব হবা বেছি মান নালাগে তো 5000 সাবস্ক্রাইবটো কৰি দিয়ক আৰু টিগ্ৰে আমি কিবা কিবা কৰিম দক